নমস্কাৰ বন্ধুসকল, মই নীলোৎপল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। যদিহে আপুনি আসাম পুলিচ কামাণ্ডো কনষ্টেবল বা আসাম পুলিচৰ কামাণ্ডো যিটো SI, এই দুয়োটা ৰিক্ৰুটমেণ্টৰ কাৰণে যদি প্ৰিপেৰেশ্যন কৰি আছে, তেনেহ'লে আজিৰ এই ভিডিঅ'টো বহুত বেছি গুৰুত্বপূৰ্ণ হ'ব। অনলি কামাণ্ডো SI আৰু কামাণ্ডো কনষ্টেবল ফিজিকেল টেষ্টৰ পৰা আজি ভিডিঅ'টো আৰম্ভ কৰিব বিচাৰিছোঁ, বা ইণ্টাৰভিউটো ক'ত হ'ব আৰু কেই পাক মান দিব ইণ্টাৰভিউ জেগাত, কাৰণ আজিৰ ভিডিঅ'টো বহুত বেছি গুৰুত্বপূৰ্ণ হ'ব। এই দুয়োটা বিষয়ৰ ওপৰতে আজি কথাখিনি আলোচনা কৰিম, কাৰণ আমাৰ গম পাইছে অসম আৰক্ষীৰ ৰিক্ৰুটমেণ্ট হ'বলৈ যিহেতু হাতত মাত্ৰ দুটামাহ আছে বুলি আমি গম পাইছোঁ, বা হয়তো সকলোৱে গম পাইছে দুটামাহ আছে। আমাৰ 3 অক্টোবৰৰ পৰা যিহেতু ফিজিকেল টেষ্ট হ'ব বুলি কৈছে, হয়তো ইয়াৰ আগতো হৈ যাব পাৰে, কাৰণ অসম আৰক্ষীৰ ফালৰ পৰা যিহেতু ইতিমধ্যে SLPR বাবে কামবিলাক যিহেতু খুব জোৰদাৰভাৱেই কৰিছে আৰু 27 তাৰিখৰ ভিতৰতে মানে SLPR বাবে অৱগত কৰিব দিছে প্ৰতিখন জিলাৰ ফালৰ পৰা যে আমাৰ ইণ্টাৰভিউটো কনষ্টেবলৰ ABUB ইণ্টাৰভিউটো ইয়াত পাতিব পৰা যাব নাযাব। এতিয়া ইম্পৰ্টেণ্ট কথা এইটোৱে যে আমাৰ আসাম পুলিচৰ যিটো SI আছিলে, মানে কামাণ্ডো যিটো SI, সেই কামাণ্ডো SI ইণ্টাৰভিউটো ক'ত হ'ব, ফিজিকেল টেষ্টটো, আৰু কনষ্টেবল কামাণ্ডোৰ আৰু ফিজিকেল টেষ্টটো ক'ত হ'ব, এই দুয়োটা বিষয় বহুত গুৰুত্বপূৰ্ণ। আৰু কথাখিনি ভালকৈ মন কৰিব, হয়তো আজিৰ এই ভিডিঅ'টো হয়তো বহুতে ক'ব পাৰে কিনো একেখিনি কথাকে কৈয়ে আছো নাচোন। যদিহে কোনোবাই এই নিগেটিভভাৱে যদি কোনোবাই যদি ভিডিঅ'টো চাইছে, তেনেহ'লে ভিডিঅ'টো নাচালেও হ'ব, তেওঁলোকে বেলেগ চেনেলৰ ভিডিঅ' চাওক, কাৰণ অসমত ডিফেন্সৰ আপডেট দিয়া চেনেলৰ অভাৱ নাই, বহুত চেনেল হৈ গ'ল, তেওঁলোকৰ ভিডিঅ' চাওক। এতিয়া যিসকলে মোৰ ভিডিঅ'সমূহ চাবলৈ বহুত বেছি আশাৰে বাট চাই থাকে, তেওঁলোকৰ কাৰণে আজি ভিডিঅ'টো আৰম্ভ কৰিব বিচাৰিছোঁ। অনলি কামাণ্ডো SI আৰু কনষ্টেবল কামাণ্ডোৰ ফিজিকেল টেষ্টটো। এতিয়া ইম্পৰ্টেণ্ট কথা এইটোৱে হ'ল যে ইয়াৰ আগত মানে কিছুদিন এক বছৰ বা ডেৰ বছৰমান হৈ গ'ল, কামাণ্ডোৰ SI এটাৰ ফিজিকেল টেষ্ট হৈছিল বা ৰিক্ৰুটমেণ্ট হৈছিল, ফৰেষ্টৰ ইণ্টাৰভিউটো আশে পাশে হৈছিল সেইখিনি সময়তে। আৰু কামাণ্ডোৰ যেতিয়া SI ফিজিকেল টেষ্টটো হৈছিল গুৱাহাটীৰ কাহিলীপাৰাত ইণ্টাৰভিউ কাৰণে তেওঁলোকক ৰানিং কৰাইছিলে। ৰিটেন পাছ কৰাৰ পিছত SIসকলৰ কামাণ্ডোৰ ৰানিং কৰাইছিলে গুৱাহাটীৰ কাহিলীপাৰাত। 200 মিটাৰ ট্ৰেকত দৌৰাইছিল, য'ত নেকি কামাণ্ডো কনষ্টেবল ফিজিকেল টেষ্টটোৰ নিচিনা ছেম একে প্ৰচেছে হয়। 200 মিটাৰ ট্ৰেকত দৌৰাইছিল 24 পাক, আৰু 24 পাকৰ কোনোৱে প্ৰেক্টিচ কৰি নথকাৰ কাৰণে সেই যোৱা বছৰ কামাণ্ডোৰ যিটো কনষ্টেবলৰ ৰিক্ৰুটমেণ্টৰ ভেকেঞ্চি আছিল, গোটেই ভেকেঞ্চিখিনি ৰখি গৈছিল, বা কেইজনমানে হয়তো পাইছিল, মানে প্ৰায় সংখ্যক ভেকেঞ্চিয়ে ৰখি গৈছিল। গতিকে পৰাপক্ষত আজি এই ভিডিঅ'টোৰ পৰা, মানে আজি যিখিনি কথা ক'ব বিচাৰিছোঁ, আজি এই ভিডিঅ'টোৰ পৰা মই তোমালোকক এই কথাটোৱে ক'ব বিচাৰিছোঁ যে যদিহে কামাণ্ডো SI বা কনষ্টেবল কামাণ্ডো এই দুয়োটা ৰিক্ৰুটমেণ্টৰ কাৰণে যদি ভালদৰে যদি ফিজিকেলটো প্ৰিপেৰেশ্যন কৰি আছে, তেনেহ'লে ভাল কথা। কিন্তু আজিৰ তাৰিখলৈকে যিমানখিনি প্ৰিপেৰেশ্যন কৰি আছে, তাতকৈ আৰু দুগুণ প্ৰেক্টিচ কৰা গম পাইছে আমাৰ সম্ভৱ, যিটো এতিয়া বৰ্তমান ৰিক্ৰুটমেণ্ট হ'বলৈ গৈছে, কামাণ্ডো SI ফিজিকেল টেষ্ট আৰু কামাণ্ডো কনষ্টেবলে যিটো ফিজিকেল টেষ্ট হ'বলৈ গৈছে, খুব সম্ভৱ গুৱাহাটী কাহিলীপাৰা আৰু পানীখাটি এই দুটা জেগাৰ ভিতৰতে ইণ্টাৰভিউটো পৰিব। গুৱাহাটী কাহিলীপাৰা আৰু গুৱাহাটী পানীখাটি এই দুয়োটা জেগাৰ ভিতৰতে ফিজিকেল টেষ্টটো পাতিব কামাণ্ডো SI আৰু কনষ্টেবল কামাণ্ডো। গতিকে যদি গুৱাহাটী কাহিলীপাৰাত দিয়ে বা গুৱাহাটী পানীখাটিত যদি ইণ্টাৰভিউটো পাতি দিয়ে, 200 মিটাৰ ট্ৰেকতে দৌৰাব, 200 মিটাৰ ট্ৰেকতে দৌৰবা, কাৰণ আগৰ ৰিক্ৰুটমেণ্টসমূহতো সেই যিমানেই ফিল্ড বহল হওক কিবা হওক, তেওঁলোকে 200 মিটাৰ ট্ৰেকতে দৌৰাইছিল। আৰু কাহিলীপাৰা ফিল্ডখনো ঠেকেই হয়, আমি যিহেতু নিজে ৰিক্ৰুটমেণ্ট দি পাইছোঁ, নিজে ইণ্টাৰভিউ দি পাইছোঁ, গুৱাহাটী কাহিলীপাৰাটো দি পাইছোঁ, বা পানীখাটিতো যিহেতু আমি ইণ্টাৰভিউটো দি পাইছোঁ, তাত সেই ইণ্টাৰভিউ মানে গ্ৰাউণ্ডসমূহৰ জেগাটো বহুত বেছি ঠেক হয়, বহুত বেছি জেগাটো ঠেক, মানে 200 মিটাৰ ট্ৰেক কৰি দিয়ে। আৰু 4.8 কিলোমিটাৰ কামাণ্ডো সেই ৰানিংটোৰ কাৰণে তেওঁলোকে সেই 200 মিটাৰ ট্ৰেকত যোৱাবাৰ দৌৰাইছে, মানে ফৰেষ্ট যিটো SI হৈছিল, হয়তো খুব সম্ভৱ এইবাৰ যিটো ৰিক্ৰুটমেণ্ট হ'বলৈ গৈ আছে 200 মিটাৰ ট্ৰেকতে দৌৰাব পাৰে। যদি গুৱাহাটী কাহিলীপাৰা বা পানীখাটি ইণ্টাৰভিউটো পাতি দিয়ে, 200 মিটাৰ ট্ৰেকতে দৌৰাব পাৰে, 4.8 কিলোমিটাৰ। গতিকে আজিৰ তাৰিখত এইটোৱে ক'ব বিচাৰিছোঁ, কোনোবাই 10 পাক 12 পাকৰ 4.8 কিলোমিটাৰ বা ক'ৰবাত ৰাস্তাত যদি প্ৰেক্টিচ কৰি আছে, সেইটো ভুল নকৰিব। এতিয়া এইকেইদিনটো সমস্যাটো হ'বই, কাৰণ পানী বানপানীৰ সমস্যা, ফিল্ডৰ অৱস্থা নাই, কিন্তু যেতিয়া ফিল্ড শুকাব, যেতিয়া প্ৰেক্টিচ কৰা জেগাসমূহ ভাল হ'ব, তেতিয়া 200 মিটাৰ ট্ৰেক কৰি ল'বা ফিজিকেল টেষ্টটোলৈ, যাতে এটা মানে ফিজিকেলটো যাতে পাছ কৰিব পাৰা সেইখিনি সময়লৈ, 200 মিটাৰ ট্ৰেকতে যাতে 4.8 কিলোমিটাৰটো ৰানিংটো ভালকৈ পাছ কৰিব পাৰা, 24 পাক হ'ব 200 মিটাৰ ট্ৰেকত, 4.8 কিলোমিটাৰ, কি কনষ্টেবল কামাণ্ডো কি কামাণ্ডো SI, ছেম ফিজিকেল প্ৰচেছ, খালি ৰিটেনটো SI আছে, যেনিবা কনষ্টেবল কামাণ্ডো ৰিটেনটো নাই, ভাইবাৰ আছে 20 মাৰ্কৰ।
গতিকে তেনেকুৱা নিচিনা কথা আজিৰ তাৰিখত এইটো আপডেট দিব বিচাৰিছোঁ মোৰ চেনেলৰ জৰিয়তে। ইণ্টাৰভিউটো হয়তো খুব সম্ভৱ মই পুনৰবাৰ কৈছোঁ গুৱাহাটী কাহিলীৰ পৰা, নহ'লে আমাৰ পানীখাটিতে হ'ব। মই ডাইৰেক্ট কোৱা নাই যে হ'বই, কিন্তু হোৱাৰ সম্ভাৱনা যথেষ্ট আছে, হোৱাৰ সম্ভাৱনা যথেষ্ট আছে। ভেকেঞ্চি সংখ্যা কম, ভেকেঞ্চিখিনি ডিষ্ট্ৰিক্ট ৱাইজ নহয়, আৰু ভেকেঞ্চিখিনি যিহেতু ষ্টেট ৱাইজে গম পাইছে, প্ৰায় এছ আই দিছিল প্ৰায় 51টা, আৰু কনষ্টেবল কামাণ্ডত আছিল প্ৰায় 164, মানে প্ৰায় 200 ভেকেঞ্চি। গতিকে 200 ভেকেঞ্চি ৰিক্ৰুটমেণ্টটো অসমৰতো প্ৰতিখন জিলাতেতো কৰিব নোৱাৰে, 35 জিলা আছে, 20টা ভিন্ন জানো কৰিব পাৰিব সেই 200 ভেকেঞ্চি এটা ৰিক্ৰুটমেণ্টৰ ফিজিকেলটো পাতিবৰ কাৰণে। গতিকে নিশ্চয় নোৱাৰে, ওৱান ভিন্ন সেইটো হ'ব গুৱাহাটী কাহিলীৰ পৰা, নহ'লে 4 বিবেন সেইটো কথা কৈছোঁ কাহিলীৰ পৰা, নহ'লে পানী খেতি। গতিকে আজিৰ ভিডিঅ'টো এইখিনি কথা ক'ব বিচাৰিছোঁ, যদিহে প্ৰিপেয়াৰেশ্যন কৰি আছা ভালদৰে কৰা, আগতে এগুণ কৰিছিলা এতিয়া দুগুণ কৰা, কাৰণ ভেকেঞ্চিৰ সংখ্যা কম, ৰিক্ৰুটমেণ্টটো খুব বেছি টাফ হ'বলৈ গৈ আছে, এনেই টাফ মানে আৰু টাফ হ'ব। 200 মিটাৰ ট্ৰেক 24 পাক কনফাৰ্মলি কোৱা নাই, কিন্তু হোৱাৰ সম্ভাৱনা নিশ্চয় মানে 99% চিয়'ৰ বুলি আমি ক'ব পাৰিম। আৰু এনেকুৱা ধৰণে যিকোনো চাকৰি ইনফৰ্মেটিক বা সেই ইণ্টাৰভিউ সময়লৈ আৰু কেনেকুৱা ধৰণৰ কি ইনফৰ্মেটিক নিউজসমূহ মোৰ চেনেলৰ জৰিয়তে দিব পাৰোঁ, বা ইণ্টাৰভিউ সময়ত কোনটো গ্ৰাউণ্ডত কেইপাক দিব, কোনখন জিলাত কেইপাক দিব, ল'ৰা ছোৱালী কেনেকুৱা কি ধৰণৰ হয় নহয়, বা ইণ্টাৰভিউ কেইটা গ্ৰুপত কিমান দিছে নিদিছে, অল এভৰিথিং মানে যিমান পাৰোঁ সিমান, আসাম পুলিচৰ যেতিয়া ইণ্টাৰভিউ চলি থাকিব সেইখিনি সময়লৈ যিমান পাৰোঁ মই প্ৰতিখন জিলাৰ ইণ্টাৰভিউ আপডেটসমূহ মোৰ চেনেলৰ জৰিয়তে দি থাকিবলৈ যিমান পাৰোঁ সিমান চেষ্টা কৰিম। তেতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, আৰু আজি এই ভিডিঅ'টোৰ পৰা যিমান পাৰোঁ সিমান লগৰ কেণ্ডিডেটখিনিক শ্বেয়াৰ কৰি দিবা, যাতে ফিজিকেলটো আজিৰ তাৰিখলৈকে যিমানখিনি কষ্ট কৰি আছে তাতকৈ যাতে দুগুণ কষ্ট কৰক। গতিকে ভিডিঅ'টোৰ পৰা এইখিনিতে সামৰণি মাৰিছোঁ, ধন্যবাদ, জয় আহক, জয় এখন, ভালদৰে প্ৰেক্টিছ কৰি ৰাখক, ভালে থাকক, সকলো ভালে থাকক সেইটো কামনা কৰিছোঁ। গতিকে ধন্যবাদ।